পেশেন্টও একটা খুব কামড় দিয়ে দিন। থেরাপিটো সঁচাকৈয়ে যে মানুহৰ কাৰণে বহুত উপযোগী এতিয়াহে অনুভৱ কৰিছে। এই বস্তুটো আগৰ পৰা হৈ আহিছে সেইটো কিন্তু আমি ভাবিব পৰা নাছিলোঁ। ইয়াৰ মানে এজন এটা আছে, মই অলপ আগতে কৈছিলোঁ যে আমাৰ সংগীত চিকিৎসাৰ প্ৰথম কৰ্মশালা শুভ্ৰজ্যোতি মোহন ডাঙৰীয়াই পাতিছিলে অসমত পোনপ্ৰথমবাৰৰ বাবে যদি কৰ্মশালা হৈছে মৰাণহাটতে হৈছিল, তাৰপিছতহে আমি আমাৰ কাৰ্যসূচীবিলাক কৰিছোঁ। সংগীত চিকিৎসা সন্দৰ্ভত কওকচোন, সংগীত চিকিৎসাৰ মই যি কৰ্মশালা আয়োজন কৰোঁ তাত দুগৰাকী ব্যক্তি উপস্থিত হৈ থাকে, তেখেতলোক হৈছে হিমন সেউজ গোস্বামী আৰু অনুভূতি কাকতি গোস্বামী। আৰু অনুভূতি কাকতি গোস্বামী বাইদেউৰ ঘৰ অৰিজিনেল ঘৰ হৈছে যোৰহাটত অসমৰে, আৰু তেখেতে বিবাহ হৈছে গুৱাহাটীৰ বোৱাৰী শ্ৰদ্ধাৰ লোকনাথ গোস্বামীদেৱৰ বোৱাৰী হৈছে। আৰু তেখেতৰ লগত আহে এই অনুষ্ঠানত কৰ্মশালা দিবৰ বাবে তেখেতৰ স্বামী অনুভূতি হিমন সেউজ গোস্বামী। আৰু হিমন সেউজ গোস্বামী হৈছে এজন সংগীত ব্যৱস্থাপক তথা তেখেতে বহুতো জনপ্ৰিয় হিন্দী বোলছবি যেনে বজৰংগী ভাইজান, কৃষ্টি আৰু খাট্টা মিঠা, লগতে বৰফি আদিকে কৰি কামাণ্ডুটু আদিকে কৰি বহুকেইখন হিন্দী বোলছবিৰ সংগীতত তেখেত ব্যৱস্থাপনা কৰিছে, সংগীত ব্যৱস্থাপনা। আৰু লগতে তেখেত টি চিৰিজ এম কুপ ষ্টুডিঅ'তো কাম কৰা অভিজ্ঞতা আছে। সূৰ্যত উত্তাপ বিচাৰি আমাৰ যাত্ৰা, চন্দ্ৰৰ পোহৰৰ দৰে আমি দিম স্বচ্ছ বাৰ্তা, আপোনাৰ মঞ্চ আপোনাৰ কণ্ঠ, সন্মুখ।